আজিৰ ভিডিঅ'টো আকৌ পাকঘৰৰ পৰা আৰম্ভ কৰিছোঁ। বৰষুণ বতৰ এয়া দেউতাই ৰাতি এটা ব্ৰইলাৰ লৈ আহিলে আৰু ব্ৰইলাৰটো বোলে আজি অলপ বেলেগ ষ্টাইলত বনাব। বেলেগ ষ্টাইল মানে প্ৰথমতে এয়া ব্ৰইলাৰটো পুৰি লৈছে। আমি বাৰু আজিলৈকে এনেকৈ খাই পোৱা নাছিলোঁ। তাৰপিছত এয়া মোক কাটি থোৱা মাংসখিনিত নিমখ হালধি তেল সানিব দিলে, ময়ো আৰু সানি দিলোঁ। বাকী মাংসটো পুৰি লোৱাৰ কাৰণে অলপ হাঁহৰ মাংসৰ দৰে লাগিছে দেখাত। তাৰপিছত এইফালে দেউতাই মাংস বহাই দিলে। বাকী আজি ভিডিঅ' ইমান বনাই থকা নাই, কাৰণ দেউতা যিহেতুকে ৰান্ধনি, বেছি ভিডিঅ' বনাই থাকিলে বা মোবাইলটো ওলাই থাকিলে গালি পাৰে। আৰু এইফালে মায়ে সকলোৰে কাৰণে শুকান ৰুটি বনাইছে আৰু এইফালে খাব লৈ আহিলোঁ। আৰু মই বাৰু ৰুটি খোৱা নাই, মোৰ ৰুটিকেইখনত অলপ তেল দি এনেকৈ বনাই লৈছোঁ মোৰ কাৰণে। বাকী বৰষুণ বতৰ ৰুটি মাংস পালে বেলেগনো আৰু কি লাগে, খায়ো ভালে লাগিল বাৰু। খাই লৈ উঠি এয়া কাণত মেডিচিন দিলোঁ আৰু আজিলৈ ইমানেই, বাই।